দৰিদ্ৰতাৰ কাৰণ হৈ পৰিব পাৰে ঘৰৰ ভিতৰত থকা কেইটামান সামগ্ৰী। নতুন বছৰত ঘৰৰ পৰা উলিয়াই পেলাওক সামগ্ৰীকেইটা। বাস্তুশাস্ত্ৰৰ মতে এইকেইটা সামগ্ৰীয়ে আনিব পাৰে বিপদ। ঘৰখনৰ সুখ সমৃদ্ধি বিচাৰিছে নেকি? এই সুখ সমৃদ্ধি নষ্ট কৰি পেলাব পাৰে ঘৰখনত থকা কেইটামান সামগ্ৰীয়ে। কি কি এই সামগ্ৰী? বাস্তুশাস্ত্ৰৰ মতে এই সামগ্ৰীসমূহ থাকিলে দৰিদ্ৰতাৰ কবলত পৰে। এইসমূহ সামগ্ৰীৰ পৰা নেতিবাচক প্ৰভাৱ পৰিব পাৰে। বাস্তুশাস্ত্ৰৰ নিয়ম মানি চলিলে দৰিদ্ৰতাকে ধৰি বহু সমস্যাৰ পৰা উপশম পাব। ঘৰৰ ভিতৰত খণ্ডিত মূৰ্তি নাৰাখিব। যদিহে খণ্ডিত মূৰ্তি আছে তেন্তে লগে লগে বিসৰ্জন দিয়ক। চিঙাফটা দেৱ দেৱীৰ কেলেণ্ডাৰ নাৰাখিব। বাস্তুশাস্ত্ৰৰ মতে এয়া বেয়া লক্ষণ। ইয়াৰ বাবে আপোনাৰ স্বাস্থ্য হানি হ'ব পাৰে, লগতে ধন হানিও হ'ব পাৰে। বহু পুৰণা কাপোৰ ঘৰত নাৰাখিব। ষ্ট'ৰ ৰুমত যদি পুৰণা কাপোৰ আছে তেন্তে উলিয়াই পেলাওক। জাবৰ পেলোৱা ভঙা পাত্ৰ থাকিলে উলিয়াই পেলাওক। বাস্তুশাস্ত্ৰ অনুসৰি দুখ দৰিদ্ৰতা আৰু ৰোগৰ কাৰণ হৈ পৰিব পাৰে এই ভঙা পাত্ৰ। বন্ধ হৈ থকা ঘড়ী নাৰাখিব। বন্ধ হৈ থকা ঘড়ীয়ে অশুভ সময় আনিব পাৰে আপোনাৰ জীৱনত। পুৰণা কেলেণ্ডাৰ আৰু ফটা কিতাপ যদি আছে উলিয়াই পেলাওক। পাকঘৰত নাৰাখিব কোনো ভঙা পাত্ৰ। বাস্তুশাস্ত্ৰৰ মতে পাকঘৰত ভঙা পাত্ৰ থাকিলে পৰিয়ালৰ সদস্যৰ স্বাস্থ্য বেয়া হোৱাৰ লগতে ৰোগীয়া হ'ব পাৰে। নিউজ ডেস্ক, টাইম 8।